নাটক দেশৰ প্ৰধানমন্ত্ৰী আগমনৰ উপলক্ষে যোৰহাটত দেখা পোৱা গৈছে, ব্যাপক তৎপৰতা দেখা পোৱা গৈছে। মই প্ৰথমতে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণসূচীটোৰ বিষয়ে কিছু কৈ ল'ব বিচাৰিছোঁ। 8 মাৰ্চৰ দিনা তেওঁ যোৰহাটৰ ৰৰৰীয়া যি বিমানবন্দৰ আছে, বিমানবন্দৰত তেওঁ অৱতৰণ কৰিব। তাৰপিছত তাৰ পৰাই পোনে পোনে কাজিৰঙালৈ যাব আৰু 8 মাৰ্চত কাজিৰঙাত নৈশ যাপন কৰি 9 মাৰ্চৰ পুৱা তেওঁ কাজিৰঙাত হাতী আৰু জীপ চাফাৰী কৰিব। তাৰপৰাই পোনে পোনে 9 মাৰ্চত তেওঁ অৰুণাচললৈ যাব হেলিকপ্টাৰযোগে আৰু অৰুণাচলৰ পৰা আহি যোৰহাটৰ যি খুলুঙাপাৰ যি লাচিত বৰফুকনৰ যি 125 ফুট উচ্চতাৰ যি বিশাল প্ৰতিমূৰ্তি, সেই প্ৰতিমূৰ্তি উন্মোচন কৰিব। তাৰপৰা তাৰ কাষতে মেলেং মেটেলিৰ যিখন বিশাল পথাৰ আছে, য'ত প্ৰায় 6 লাখ লোকৰ সমাগম হ'বলগীয়া এখন জনসভাত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জনসভাত জনসাধাৰণক সম্বোধন কৰিব, তাক লৈ এক ব্যাপক প্ৰস্তুতি দেখা পোৱা গৈছে। প্ৰতিজন মন্ত্ৰীয়ে যাতে প্ৰধানমন্ত্ৰী ভ্ৰমণসূচীত কোনো ধৰণৰ অসুবিধা নহয় তাৰ বাবে ইয়াক সম্পূৰ্ণ দিশ তদাৰক কৰিছে। তাৰ সমানে সমানে যি মেলেং মেটেলিৰ যিখন পথাৰ আছে, সেই পথাৰখন সম্পূৰ্ণৰূপে সাজু কৰি তোলা হৈছে যাতে কোনো ধৰণৰ অসুবিধা নহয়। আৰু জিলা প্ৰশাসনৰ ফালৰ পৰা ইয়াত প্ৰত্যেকজন মন্ত্ৰীক ইতিমধ্যে দায়িত্ব দিয়া হৈছে যাতে তেওঁলোকে সুচাৰুৰূপে সকলো দিশ যাতে চালি যায় চায়। আৰু মই এই মুহূৰ্তত আৰু এটা কথা ক'ব বিচাৰিছোঁ যে 9 মাৰ্চৰ দিনা দেশৰ প্ৰধানমন্ত্ৰীয়ে যোৰহাটৰ আৱৰ্ত ভৱনত থাকিব আৰু তেখেতে নৈশ যাপন কৰিব। আৰু সেইবাবে কেৱল ৰাষ্ট্ৰীয় ঘাইপথেই নহয়, মেলেং মেটেলিৰ ফিল্ডখনেই নহয়, যোৰহাটৰ আৱৰ্ত ভৱন বা যোৰহাটৰ বিভিন্ন পথসমূহ সজাই পৰাই তোলা হৈছে যাতে এক জাকত জিলিকা পৰিৱেশ কৰি তোলা হৈছে। চাইলিংজুটি ৰাষ্ট্ৰীয় ঘাইপথতো সম্পূৰ্ণৰূপে প্ৰধানমন্ত্ৰীয়ে যিহেতু খুলুঙাৰ পৰা যি লাচিত বৰফুকনৰ মৈদাম আছে তাৰ পৰা এক ৰোড শ্ব' কৰি এই মেলেং মেটেলি আমি য'ত উপস্থিত আছোঁ এই ফিল্ডত আহি উপস্থিত হ'বহি। সেইবাবে ৰাস্তাটো সম্পূৰ্ণৰূপে সুন্দৰভাৱে সজাই পৰাই তোলা হৈছে। তাৰ সমানে সমানে নগৰত যদি আপুনি চায়, যিহেতু আৱৰ্ত ভৱনত 9 মাৰ্চত তেওঁ নিশা যাপন কৰিব, সেইবাবে আৱৰ্ত ভৱনটো নতুন ৰূপত সজাই পৰাই তোলা হৈছে। এক কথাত ক'বলৈ গ'লে দেখা পোৱা গৈছে, মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট পৰাগে দেখাই আছে, বিশাল বিশাল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিশাল এনেধৰণৰ ফটো ইয়াত সজোৱা হৈছে বা ধুনীয়াকৈ আটক ধুনীয়াকৈ এই যিখন পথাৰ আছে, পথাৰখনত নতুনকৈ পথ নিৰ্মাণ কৰা হৈছে, বেৰিকেড তৈয়াৰ কৰা হৈছে, কটকটীয়া নিৰাপত্তা বেষ্টনী যাতে থাকে তাৰ প্ৰতি সম্পূৰ্ণ ব্যৱস্থা লোৱা হৈছে।